Hey Resto, welcome to my channel Writing Skill Nalbari. To মোৰ মৰমৰ সাৰবাইটো সকল বন্ধু বান্ধৱী সকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী সকল তো মই আজি এটা টপিক লৈ আহিছো এইটো খুবেই গুৰুত্বপূৰ্ণ টপিক স্কুল বিলাকৰ বাবে তো অৰ্ডাৰ এটা আহিছে যে G20 জন ভাগিদাৰী এক্টিভিটি তো এইটো স্কুলত মৰ্নিং এছেম্বলিত ক'বলৈ কৈছে ইয়াৰ বিষয়ে আলোচনা কৰিবলৈ কৈছে তো এইটো G20 বৈঠকৰ এটা টপিক আছিল জন ভাগিদাৰী এক্টিভিটি তো এই এক্টিভিটিত পাঁচটা পয়েন্ট দিছে এই পাঁচটা পয়েন্ট কি আমি ক'ব লাগিব মৰ্নিং এছেম্বলিত তো এইকেইটা মই লিখি আনিছো তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো আহিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি থব লগতে বেল আইকনটো দবাব তো আগলৈ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব আহক আমি লিখাখিনি চাওঁ G20 জন ভাগিদাৰী এক্টিভিটি G20 জন ভাগিদাৰী কাৰ্যসূচী পালন প্ৰাতঃসভাত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ বাবে শ্ৰমৰ বিষয় সম্পৰ্কে সজাগতা পাঁচটা বিষয়ৰ ওপৰত সজাগতা হ'বলৈ কোৱা হৈছে এক নম্বৰ আছে শিশু শ্ৰম আৰু বলপূৰ্বক শ্ৰমৰ কাৰণ আৰু পৰিণতি শিশু শ্ৰমিকক এনে যিকোনো কাম বুলি সংজ্ঞায়িত কৰা হয় যিয়ে শিশুৰ শৈশৱ তেওঁলোকৰ সম্ভাৱনা আৰু তেওঁলোকৰ মৰ্যাদাৰ পৰা বঞ্চিত কৰে আৰু যিটো তেওঁলোকৰ শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে ক্ষতিকাৰক শিশু শ্ৰমিক নিয়োগ আমাৰ দেশত অপৰাধ হিচাপে গণ্য কৰা হয় কোনো শিশুক জোৰ কৰি বা বলপূৰ্বকভাৱে শ্ৰমিক হিচাপে নিয়োগ কৰিব নোৱাৰিব আৰু কৰিলে 1098 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰি জনোৱাৰ সুবিধা আছে এই নম্বৰত ৰিপৰ্ট দি শিশু শ্ৰমিক আৰু বলপূৰ্বক শ্ৰমিক প্ৰথাসমূহ নিৰ্মূল কৰাত অৰিহণা যোগাব পাৰিব তো শিশু শ্ৰমিক আৰু বলপূৰ্বক শ্ৰমিকৰ বিষয়ে আলোচনা কৰিবলৈ কৈছে তো নেক্সট টপিকটো হৈছে সমান কামৰ বাবে সমান মজুৰি সমান কামৰ বাবে সমান মজুৰি আমাৰ দেশৰ নিয়ম মজুৰি প্ৰদানৰ সময়ত কোনো কৰ্তৃপক্ষই লিংগ ভেদাভেদ কৰিব নোৱাৰে পুৰুষ মহিলা উভয়ে সমান শ্ৰমৰ বিপৰীতে সমান মজুৰি পাব তো এইটো এটা টপিক আছে 2 নম্বৰ সমান কামৰ বাবে সমান মজুৰি 3 নম্বৰ টপিকটো হৈছে মহিলা সবলীকৰণ আৰু প্ৰসূতি সুবিধা আইন 1961 মহিলা সবলীকৰণ আৰু প্ৰসূতি মাতৃক সুৰক্ষা প্ৰদান আমাৰ দায়িত্ব আমাৰ মাতৃসকলে নিজকে সুৰক্ষিত অনুভৱ কৰিব লাগিব তেতিয়াহে মহিলাসকল সবলীকৰণৰ পথত অগ্ৰসৰ হ'ব পাৰিব লগতে মহিলাসকল সকলো ক্ষেত্ৰতে সুৰক্ষিত সন্মানিত আৰু সবল বুলি অনুভৱ কৰিব পাৰিব লাগিব প্ৰসূতি সুবিধা আইন 1961 হৈছে ভাৰতৰ মহিলা কৰ্মচাৰীসকলক প্ৰসূতিৰ সুবিধা প্ৰদান কৰা সমাজ কল্যাণমূলক আইন এই আইনখনে 2017 চনত সংশোধিত হৈছে গৰ্ভৱতী মহিলাক 26 সপ্তাহৰ প্ৰসূতিকালীন ছুটি আৰু ইতিমধ্যে দুটা বা তাতকৈ অধিক সন্তান জন্ম দিয়া মহিলাসকলক 12 সপ্তাহৰ প্ৰসূতিকালীন ছুটি প্ৰদান কৰিছে 4 নম্বৰতে আছে আন্তঃৰাজ্যিক প্ৰব্ৰজিত শ্ৰমিকৰ আৰ্থ-সামাজিক অৱস্থা আন্তঃৰাজ্যিক প্ৰব্ৰজিত শ্ৰমিক হৈছে কৰ্মৰ সুযোগৰ বাবে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ যোৱা ব্যক্তি আন্তঃৰাজ্যিক প্ৰব্ৰজিত শ্ৰমিকসকলে বেছিভাগেই অস্থায়ীভাৱে কাম কৰে এই শ্ৰমিকসকল প্ৰায়ে অনানুষ্ঠানিক খণ্ডত নিয়োজিত হয় আৰু শোষণ কম মজুৰি আদিৰ সন্মুখীন হয় আন্তঃৰাজ্যিক প্ৰব্ৰজিত শ্ৰমিকৰ আৰ্থ-সামাজিক অৱস্থা কোভিড-19 মহামাৰীৰ ফলত বিৰূপ প্ৰভাৱ পৰিছে লকডাউন আৰু অৰ্থনৈতিক মন্দাৱস্থাৰ বাবে বহু প্ৰব্ৰজিত শ্ৰমিকে চাকৰি হেৰুৱাই নিজ ৰাজ্যলৈ উভতি যাবলৈ বাধ্য হয় ইয়াৰ ফলত তেওঁলোকৰ জীৱিকা স্বাস্থ্য আৰু মংগলৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিছে কোভিড-19 মহামাৰীৰ সময়ত প্ৰব্ৰজিত শ্ৰমিকসকলে সন্মুখীন হোৱা প্ৰত্যাহ্বান আৰু তেওঁলোকৰ অধিকাৰ আৰু সুৰক্ষা সুনিশ্চিত কৰাৰ প্ৰয়োজনীয়তা সম্পৰ্কে সজাগতা কৰাটো গুৰুত্বপূৰ্ণ 5 নম্বৰ লিংগভেদে শ্ৰমৰ বা কাম কৰাৰ স্বাধীনতা আৰু ন্যূনতম মজুৰি লাভৰ অধিকাৰ লিংগভেদে শ্ৰমৰ স্বাধীনতা আৰু ন্যূনতম মজুৰি লাভৰ অধিকাৰক আমাৰ দেশে নিশ্চয়তা প্ৰদান কৰিছে আমাৰ দেশত প্ৰত্যেক নাগৰিকে কৰিব খোজা কামটো পছন্দ কৰি লোৱাৰ স্বাধীনতা আছে লিংগ ধৰ্ম সম্প্ৰদায় ভেদে সকলোৰে কাম পোৱাৰ স্বাধীনতা আছে আৰু মজুৰি লাভ কৰাৰ অধিকাৰ আছে সামৰণিত আমি ক'ব পাৰোঁ যে কাম কৰা স্বাধীনতা আৰু সকলো লিংগকে ন্যূনতম মজুৰি প্ৰদান কৰাটো ন্যায়সংগত আৰু সমতাপূৰ্ণ সমাজৰ জটিল দিশ এই ধাৰণাসমূহ বুজি পাই আৰু ইয়াৰ কাৰ্যকৰীকৰণৰ পোষকতা কৰি আমি এখন নতুন পৃথিৱী সৃষ্টিৰ দিশত কাম কৰিব পাৰোঁ
য'ত প্ৰতিজন ব্যক্তিয়ে কৰ্মক্ষেত্ৰত সমান সুযোগ আৰু ন্যায্য ব্যৱহাৰ লাভ কৰিব। তো এইখিনি আছিল 5টা টপিক। এই 5টা টপিক মৰ্নিং এছেম্বলিত ছাত্ৰ ছাত্ৰীসকলৰ লগত আলোচনা কৰিব লাগিব। তো লিখাখিনি PDF-টো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা ছাৰসকলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু কোৱাত সুবিধা হ'ব। তো এইখিনি আছিল ভিডিঅ'টো আজিৰ। যদি ভিডিঅ'টো ভাল লাগিল বা আপোনালোকৰ যদি হেল্পফুল বুলি ভাবিলে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে মোৰ প্লেলিষ্টবোৰ চাব। সেইবোৰো কিছু দৰকাৰী বস্তু দিয়া আছে, লগতে ৰচনা, গ্ৰামাৰৰ নোট এইবিলাক দিয়া আছে। তো এইখিনি কৈ মই আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় আই অসম।